প্ৰকৃতিৰ ৰম্যভূমিত বিভোৰ হবলৈ চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ ৰজা উপস্থিত হবহি কাজিৰঙাত। কাজিৰঙা ৰাষ্ট্ৰ উদ্যানৰ কহৰাত উপস্থিত হৈ জীপ চাফাৰী কৰিব ভূটানৰ ৰাষ্ট্ৰপ্ৰধানগৰাকী। ইয়াৰ পাছতে কহৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰ মিহিমুখত বিভাগীয় 30টা হাতীক গা ধুওৱাৰ মনোৰম দৃশ্য উপভোগ কৰিব ৰজাৰ লগতে পৰিয়ালে। ইয়াৰ পাছত সন্ধ্যালৈ কাজিৰঙাৰ শতবৰ্ষ উদযাপন কেন্দ্ৰৰ সমীপত আয়োজন কৰা সাংস্কৃতিক অনুষ্ঠানত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে উপভোগ কৰিব ভূটানৰ ৰজাগৰাকীয়ে। নিশাৰ ভাগত কাজিৰঙাৰ আয়ৰা হোটেলত নৈশ যাপন কৰিব ৰাজপৰিয়ালে। দুদিনীয়া ভ্ৰমণসূচীৰে কাজিৰঙাত উপস্থিত হবলগীয়া ভূটানৰ ৰজাক আদৰিবলৈ ইতিমধ্যে সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে ভিন্ন বিভাগসমূহ। পাইছে যে পূৰ্বতে দেশৰ ৰাষ্ট্ৰপতি মহামান্য ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দজী আহিছিলে আৰু বৰ্তমানৰ ৰাষ্ট্ৰপতিগৰাকীও আহিছিল। এইবাৰ ভূটানৰ ৰজা আহিব। দিনক দিনে ইয়াত দেশী বিদেশী পৰ্যটকৰ সংখ্যা সেইবাবেই বহুত বৃদ্ধি পাইছে। কোভিডৰ পিছততো সাংঘাতিক ধৰণে বৃদ্ধি পাইছে। এইটো এটা আমাৰ সকলোৰে কাৰণে আনন্দৰ কথা আৰু ভূটানৰ ৰজা আহিব নিশ্চিতভাৱে আনন্দৰ কথা। কালিলৈ আহিব, আমি সকলোৱে আশাৰে বাট চাই আছোঁ। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভূটানৰ ৰজাৰ লগত আৰু তেখেতে এটা
অভ্যর্থনার অভ্যর্থনার মাননীয় মুখ্যমন্ত্রী দিনা এটা আছে।